ফ্ৰেণ্ডছ, আজি মই আপোনালোকক এটা বুক মাৰ্ক বনাই দেখাম লাভ শ্বেপৰ। হা, আমি এটা ফেচ এনেদৰে কাট কৰি ল'ব লাগিব। আপোনালোকে দেখিব পাইছে, ঠিক আছে, এখন পেজ। এতিয়া আমি এখন বুক বন্ধ কৰিম চাইডত। এতিয়া আমি এটা পেঞ্চিল এটা লাভ শ্বেপ আঁকিম। ঠিক আছে, এতিয়া আমি এইটো কাট কৰিম। এটা কথা আপোনালোকে নাপাহৰিব, চাইডত এটা আঁচো আঁকিব, এনেকুৱা অভিল শ্বেপৰ দীঘল চাইজৰ। সেইটো হ'ব আমাৰ বুক মাৰ্ক। অভিল নাই, ৰাইট্ৰেংগল শ্বেপ। এতিয়া আমি এই দুটা কাট কৰি দিম। ভেৰি চৰি, এইটো কালাৰ কৰিম। আপোনালোকে কিবা আই লাভ ইউ এনেদৰে লিখিব পাৰে, কিন্তু মই লিখিম লাভ। এতিয়া মই এইটোত কালাৰ কৰি দিওঁ। এইটো আমাৰ যোনটো বুক মাৰ্ক, সেইটো আমি ব্লু কালাৰে কৰিম, আপুনি ব্লেক কালাৰো কৰিব পাৰে। আমি এটা লাভ আঁকিলোঁ। এতিয়া আমি বুক মাৰ্কটো কালাৰ কৰিম। আমি কৰিম ব্লু, স্কাই ব্লু, ডাৰ্ক ব্লু নহয়, স্কাই ব্লু। আমি এইটো কাট কৰিম। এক ছেকেণ্ড, মই এটা গ্লু আনো। হা, এক ছেকেণ্ড। এতিয়া আমি লাভ আৰু ইয়েলো কালাৰ কৰিম। এ
এনে ধরে আমি এনে কাট করব লাগিব। এইটো লাভ হল আর এটা আমার স্টিক দিয়ে কাটিম। ভাল লাগিছে আপোনাৰ ফেমিলিৰ লগত চাব, আপোনাৰ লগ বন্ধুজনে হওক শ্বেয়াৰ কৰিব আৰু লাইক কমেণ্ট ছাবস্ক্ৰাইব আৰু কাষত থকা বাটনত ক্লিক কৰি দিব। বাই বাই, মই নেক্সট ভিডিঅ'ত লগ পাম।